كمل تسنعز دروك أبنو لفر ولسنة أتي ما قبض جامع روم مار ماليش خايا سولو بغاي سيتيا آيا ما دارو دي بانا ولس دي ركي بازي دوي غنطا دي ركي با تيرتو هماي جابو لئي با بيتر رب تيتيا هي تو كونيا لغي سي غايس اتا لور هيا لئي بلاي اتا لئي بلاي غايس سكو تسا خسون مور كنا كوا هي سي آوا بابري ओ गाइस रबो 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 अपना लोग को मैं देखवा ना है आज ये तो नूतन फूल फूली चे गाइस एक तो ये माल गार्डन और फूल फूली से सक्सुनी मन धुनिया लगी से आरो मैं एक तो तो खुईये से नाला रो कोकोनट ऑयल है खुईये सो गाइस नारिकल तेल सोबे लगाने वाला सोली खोली जाबो गाइस মই আগতে লোৱা নাছিলো তাত মোৰ চুলি সৰি গৈছে আমাৰ দাদাৰো চুলি সৰি গৈছে সি মানে তেল নলগায় চবে লগাব নাৰিকল তেল এই নৰ্মে অইলটো লগালে একো ভাল নহয় এই নাৰিকলটো প্ৰিমিয়াম না ৰিয়েল নাৰিকল নাৰিকলে দি আহে না গাইজ আমি এতিয়া এঠাইত যাম মোৰ ভিডিঅ'লৈকে লাষ্ট মোৰ ভিডিঅ'টো লাষ্টলৈকে চাই থাকক হ'ব দে আমি এতিয়া গৈ আছো সান্তনা বাহাতৰ ঘৰত গাই সান্তনা বাহাতৰ এটা ধুনীয়া ডগী আছে সেই ডগীটো আপোনালোকক মই এতিয়া দেখাই আছো ৰ'ব আমি ফাইনেলি আহি পালো ডগী চাওকচোন দৌৰ ডগীটোক চাওক মোক বেলেগ বুলি হৈছে পুৰা চৰ্দাৰ দৰে অৰিয়ৰ দৰে একদম কপি সি ইমান ভুগিছে আমাৰ বহুত ভয় লাগিছে চবৰে চিঞৰ আৰু মোৰটো ডগীটো নহয় গাইজ কামোৰাৰ পিছত সাৱধান হ'লেতো নহ'ব কামোৰাৰ আগতে সাৱধান হ'ব লাগিব গাইজ ডগে কামোৰিলে বোলে 16টা বেজী ল'ব লাগে এইটো আমাৰ ডগী ধৰি মই ভয় লাগিছে অকণমান পিছে পিছে যায় দেখিছে দুষ্ট আমি যাওঁ দে মই ব'লক আমি তাৰ লগত এতিয়া খেলোঁ পুৰা অৰিয়ৰ দৰে জাপ মাৰে একদম পুৰা কবল দাদাৰ লগত কি দৌৰে গাই সান্তনা বাই মাতিছে এতিয়া সেইকাৰণে সান্তনা বাৰ ফালে আহিছে যেতিয়া কমল দাদাই মাতে তেতিয়া কমল দাদাৰ ফালে অ মা কামুৰিলে হব ৰব মোৰ ফ্ৰেণ্ড দি নতুন যে আহিছো সেইকাৰণে ফ্ৰেণ্ড হব চাওকচোন গাইজ কমল দাদা কি কামোৰা কামুৰি কৰি আছে গাইজ চাওকচোন একদম পুৰা অৰিয়া যেন লাগা নাই নে খতৰনাক হয় না আৰু কি কি খোৱা তুমি মই খোৱা পিটিকি খুৱাওঁ দৈ খুৱাওঁ তাৰপিছত পনীৰ খুৱাওঁ তাৰপিছত সেয়াই খাওঁ এতিয়া সৰু হয় 4 মাহ হৈছে ন তাৰপিছত এতিয়া মানে হেৰি নৰ্মেল নিমখ মাৰ বিস্কুট চিস্কুট তেনেকৈ খুৱাওঁ মই এতিয়া মাতিছো মোৰ কাষলৈ আহি গৈছে তোমাৰ ডগী ডগী নে মোৰ নাই দাদা হাতৰ নামটো হৈছে পাছো নামটো হলে পশু মেল হয় ই মেল গিলাক বহুত খতৰনাক হৈ লাগিছে মোৰ ফ্ৰেণ্ড এতিয়া হৈ গল দেখিছে আছো অকমান অকমান আছো এই আমাৰ আছো একদম মৰম লাগে নহলে অকলে ই বহুত মৰম বিচাৰে মৰম এনেকে মালিচ কৰি দিলে মাথাত থব লাগে নে মাথাত থলে হলে
তুমি চুবও পাৰা তুমি তুমি দিয়া তোমাক লৈ আছো দিয়া দে এখন হ'ব তুমি আমাকে দি দিয়া দেখিছে মৰম কৰি দিছো অকণমান গাইজ মৰম লাগে একবাৰ সবকে মৰম লাগে আমাকো মৰম লাগে গাইজ এতিয়া দুইটাক যদি মই এৰাৰ ভিতৰত এৰি দিওঁ আকৌ হ'লে নকৰে নকৰে কাইজ এখন নকৰে चारि माह गुटे बेजी क्लियर हो गल कमल दादा खेली नाम जर्मन स्पीच लरा मान अक खतरनाक बस्तु इन भूके तो नाम तो की लगे क्यों खा लगे गाइस मोर मत बुझिसे हि पासु बुझिसे आ दिनी थोरी सिलासे तो करासे देखिसे ने केने बुझिसे ओय ना लगे तुमार कुकु कुकु सा भिडियो मोलत फ्रेंड होइ गल एतिया भुका नै ये तुत लागी असे कियो जाबे हो ইমান ভয় চাওকচোন ইমান পানী খাইছে ইমান পিয়া লাগিছে দেখিছে মলৰি খেলি আছে ফাৰ্ষ্ট টাইম মানে অকণ ভাগৰ লাগিছে আৰু ফাৰ্ষ্ট টাইম ভয় খাইছিল এতিয়া ফ্ৰেণ্ড এতিয়া বিচাৰোঁতে থাকিম আৰু ই এক্টিভ হ'ব এইফালে এইফালে কুকু চিন্তা গুলি দিয়া কি যায় কুকু হে ইয়াক পেডিগ্রি খোৱাৰ কাৰণে ইটো হৈ গৈছে এখন বলে টঙি হয় এখন গাইছ আৰু এটো এটা খাদ এটো নদীৰ নামৰ কলং নদী আৰু নগদ আছে এখন কলং নদীটো আৰু ছট পূজা পাতে কৰিছিল তাৰে পৰা নামি গলে ছট পূজা ভিডিওটো এইখিনিতে সামৰিলোঁ যদি ভিডিঅ'টো ভাল লাগিল লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব থেংক ইউ ফৰ ৱাচিং বাই বাই।